নমস্কাৰ মই বিংকু মোচেনাল আপোনালোক সকলোকে স্বাগতম জানালো আশা কৰো মোৰ সকলো ফ্ৰেণ্ড ভালে আছো ময়ো ভালে আছো আজি কিন্তু আমাৰ ইয়াত ৰ'দ দিছে মানে বহু দিনৰ মূৰত ৰ'দ দিছে চাৰি পাঁচ দিন হৈ গ'ল বৰষুণেই বৰষুণ চব ৰাস্তা ঘাটবোৰতো লেতেৰাই মানে চব ফালে লেতেৰা আৰু এনেকুৱাকৈ মানে বোকা বেছি হৈ থাকিলে মানে ভালো নালাগে আৰু মোৰ মানে কি মানে বৰষুণ চৰষুণ হৈ থাকিলে মনটো মানে অলপ বেয়া হৈ যায় আৰু যেতিয়া ৰ'দ দেখা পাওঁ শুই উঠাৰ লগে লগে তেতিয়া কিন্তু মানে স্পীড বাঢ়ি যায় মোৰ নিজৰে বাঢ়ি যায় আৰু বাবু ইফালে পঢ়ি আছে তাক পঢ়িব দিছোঁ মই হাজবেণ্ডৰ বাবে নাস্তা বনাইছোঁ বাবুৰ বাবেও বনাইছোঁ মানে দুটাকে এতিয়া খাব দিম এই ৰাতিপুৱাৰ ভিডিঅ'টো আৰম্ভ কৰি ল'লোঁ আৰু ৰাতিপুৱা যিখিনি কাম কাজবোৰ আছিল সেইবোৰ কিন্তু হৈ গৈছে আৰু ৰ'দ দিলে মানে কাম কাজবোৰ কৰোঁতে কিন্তু স্পীড বাঢ়ে আৰু যেতিয়া ৰ'দ নাথাকে তেতিয়া কিন্তু মোৰ স্পীডটো অলপ কমি যায় কাৰণ যিটো কাম মই এঘণ্টাত ফেচ কৰোঁ সেইটো কাম কিন্তু তিনি ঘণ্টামান লাগি যায় আজি কিন্তু হৈ গ'ল কাৰণ কি আজি কিন্তু বাহিৰত ধুনীয়াকৈ ৰ'দ আছে আৰু সি পঢ়ি আছে হাজবেণ্ডক দি এতিয়া ৰাস্তা তেওঁ যোৱাৰ পিছতে মানে কি কি বনাওঁ সেইবোৰ আপোনালোকৰ লগত অলপ অলপ শ্বেয়াৰ কৰিম আৰু ৰ'দ দেখাৰ লগে লগে মনটো কিন্তু পূৰা ভাল লাগি যায় ৰাতিপুৱা সময়ত যদি ৰ'দ দেখা পাওঁ মন পূৰা হেপ্পী হৈ যায় আৰু এনে বৰষুণ থাকিলে কিন্তু মনটো ইমান ভাল নালাগে আৰু যেতিয়া ৰ'দ থাকে তেতিয়া কিন্তু খুব ভাল লাগে বাবু এইফালে পঢ়ি আছে সি পঢ়ি থাক মই হাজবেণ্ডক দি লওঁ ইয়াতে দিছোঁ এই ব্ৰেকফাষ্টত আছে দালিয়া গাজৰ দিছোঁ মটৰ দিছোঁ আৰু অলপ ঘিৰে ভাজি দিছোঁ এই হাজবেণ্ডৰ ব্ৰেকফাষ্ট ইয়াত কাটি ল'লোঁ পটল এইফালে আছে আলু বিলাহী মই এনেকুৱাকৈ বইল কৰি লৈছোঁ গোটেইখিনি আৰু ইয়াত লৈছোঁ আঙুৰ আঙুৰকেইটা কিন্তু মই ডাঙৰ ডাঙৰ আছিল বাবে এনেকুৱাকৈ মাজেৰে দুফাল কৰি দিছোঁ এইবোৰ অলপ মানে টেঙা আছে সেইবাবে ইয়াৰে চাটনি বনাম আঙুৰৰ আৰু ইয়াত আছে পনীৰ পনীৰখিনিও এনেকুৱাকৈ কাটি লৈছোঁ আৰু ইফালে ভাতবোৰ বহাই দিছোঁ এইফালে ভাতো বহাই দিছোঁ এইফালে লৈছোঁ এটা কেৰাহী দি এতিয়া গেছটো জ্বলাই দিছোঁ আগতে মই পনীৰৰ জোলখন বনাই ল'ম ইয়াতে অলপ তেল দিছোঁ দি পনীৰখিনি ভাজিম ইয়াতে দিলোঁ নিমখ পনীৰ নাভাজাকৈও দিব পাৰি মই আজি অলপ ভাজি বনাম জোল বনাম বাবে অলপ ভাজি দিম ভাজি দিলে মোৰ বাবুৱে অলপ বেছিকৈ ভাল পায় সেইবাবে অলপ নিমখ হালধি দি ল'লোঁ দি গোটেইখিনি ভালদৰে সানি ল'ম মোৰ ইফালে তেলো গৰম হৈ গ'ল ইয়াতে মই পনীৰখিনি ভাজি লৈছোঁ মই পনীৰখিনি ভাজি ল'লোঁ লৈ বাতিটোতে উলিয়াই লৈছোঁ এইবোৰ পাঁচফোৰণবোৰ চব ধুই মই ৰ'দত শুকাই লৈছোঁ বৰষুণৰ আগে আগে আৰু ইয়াতে মোৰ তেল আছে ইয়াতে দিলোঁ অলপ পাঁচফোৰণ আৰু এনেকুৱাকৈ যদি আমি পাঁচফোৰণ মানে ৰ'দত শুকাই মানে থৈ দিওঁ তেতিয়া এক ডেৰ বছৰলৈ কিন্তু মানে যায় আৰু মোৰ কিন্তু যায় মই অলপ অলপেই ব্যৱহাৰ কৰোঁ এইফালে পাঁচফোৰণখিনিও দি ল'লোঁ ইয়াতে দিলোঁ শুকান জলকীয়া এই আঞ্জাখন মোৰ ল'ৰা ছোৱালী দুটা যেতিয়া সৰু আছিল এইখন আঞ্জা কিন্তু আমাৰ প্ৰায়ে বনোৱা গৈছিল ইয়াতে দিছোঁ ভাঙি ভাঙি আলু আৰু তেতিয়া কিন্তু মানে বেলেগ সিহঁতে ৰেচিপি মানে বেছি ভাল নাপাইছিল আৰু ময়ো দিয়া নাছিলোঁ আৰু আলু চালু দি মানে ভাতকেইটা যাতে পিছলৈ খাব পাৰি তেনেকুৱাকৈ সদায় মানে যেতিয়া আমাৰ নিৰামিষ দিন আছিল সদায় কিন্তু এনেকুৱাকৈয়ে বনাই দিছিলোঁ গোটেইখিনি আলুৱে ভাঙি দিছোঁ আৰু বিলাহীটোৰো গোটেইখিনি মই এনেকুৱাকৈ হাতেৰে এনেকুৱাকৈ ভাঙি মানে গোটেইখিনি পেলাই দিছোঁ দিয়াৰ পিছত অকল এইখিনি হেলম গুটিখিনি কিন্তু মই নিদিওঁ যিমানখিনি পাৰোঁ গুটি মানে পেলাই দিব চেষ্টা কৰোঁ এইখিনি ইয়াতে দি দিলোঁ ইয়াতে দিছোঁ সোৱাদ অনুসৰি নিমখ ইয়াতে দিলোঁ অলপ হালধি পাউডাৰ দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ ইয়াতে অলপ আদা আৰু অলপ কেঁচা জলকীয়া আছিল কেঁচা জলকীয়াকেইটা কিন্তু মোৰ পকি গ'ল সেইবাবে দুটা দিছোঁ আৰু আদা এটুকুৰা ইয়াতে এনেকুৱাকৈ পিচি লৈছোঁ আজি নিৰামিষ বনাম যাতে আদা দি বনাম আদা আৰু কেঁচা জলকীয়া ইয়াত মই পানী দি পেষ্ট কৰি লৈছোঁ অলপ আছিল বাবে সেইবাবে ইয়াতে দিলোঁ এচামুচমান দি দিছোঁ বাকীখিনি পটলত দিম আৰু অলপ বস্তু কিন্তু পেষ্ট কৰোঁতে বহুতখিনি পানী ব্যৱহাৰ কৰিব লাগে সেইবাবে মই বেছিকৈয়ে পেষ্ট কৰি থওঁ কিন্তু এইকেইদিন আৰু পেষ্ট কৰা হোৱা নাই আৰু অলপ ইয়াতে দি দিছোঁ দি গোটেইখিনি ভালদৰে লৰাই দিলোঁ ইয়াত দিছোঁ অলপ ধনিয়া পাউডাৰ অলপ দিছোঁ জিৰা পাউডাৰ অলপ দিছোঁ ৰঙা জলকীয়া পাউডাৰ দি গোটেইখিনি মছলা আৰু অলপ ভাজিম
এয়া মই গোটেইখিনি আলুয়ে মছলাই ভাজি লৈছোঁ। এয়া আলু ষ্টাফিংটো কিন্তু ইয়াতে যদি আমি দুটামান কাজু খিচমিচ আৰু দুটামান যদি মটৰ ইয়াতে দি দিওঁ, এইটো কিন্তু মানে চিঙৰাৰ পুৰো হৈ যায়। চিঙৰা যেতিয়া বনোৱা হয় এইটো পুৰি চিঙৰাত দিয়া হয় আৰু খুব টেষ্টিও লাগে নোপোৱাকৈ। ইয়াতে দিলোঁ পানী। এয়া মোৰ আঞ্জাখন ভালদৰে উতলি গ'ল। ইয়াতে মই দিলোঁ পনীৰখিনি, দি আকৌ অলপ ভালদৰে উতলাইব দিম। এয়া মই পনীৰখিনি দি দুই তিনি মিনিটমান ভালদৰে উতল তুলি ল'ম। আৰু যিমানে মানে আঞ্জাখন উতল তোলোঁ সিমানে কিন্তু ভালকৈ মানে সোৱাদ হয় আৰু পনীৰবোৰো ছফ্ট হৈ যাব আৰু ফুলিও যায় পনীৰবোৰ, আৰু এইবোৰ মানে ফ্ৰেছ পনীৰ। আৰু এইফালে ইয়াতে আছে পটল। পটলতে আমাৰ নিমখ হালধি অলপ সানি থৈ দিম, তেতিয়া পটলকেইটা অলপ ছফ্ট হ'ব বনাওঁতে। দৈ পনীৰ বনাম, দৈ পটল বনাম যাতে। ইয়াতে দিলোঁ নিমখ, ইয়াতে দিছোঁ হালধি, দি গোটেইখিনি ভালদৰে সানো। আৰু যিমানেই মানে পটল এনেকুৱাকৈ আমি সানি যিমান সময় থ'ব পাৰি সিমান সময় কিন্তু পটলবোৰ ছফ্ট হয় আৰু তেতিয়া মানে দৈ পটলৰ তৰকাৰীখনো খুব টেষ্টি হয়। এনেকুৱাকৈ সানি লৈছোঁ। আৰু যদি আপোনালোকে লাল লাল কৰিব বিচাৰে পটলকেইটা, তেতিয়াহ'লে মানে অলপ ৰঙা জলকীয়া পাউডাৰ দিলেও হয়। মই খালি নিমখ আৰু হালধিয়ে দিছোঁ। এয়া মোৰ আঞ্জাখন ৰেডি হৈ গ'ল। পনীৰৰ আঞ্জাখন মই এটা বাতিত উলিয়াই লৈছোঁ। এয়া মোৰ পনীৰৰ তৰকাৰী ৰেডি হৈ গ'ল, মানে পনীৰৰ জোল। আৰু এই জোলখনে এটা সময়ত কিন্তু মোৰ ল'ৰা ছোৱালী দুটাই খুব ভাল পাইছিল। তাৰপিছত আৰু মানে বেলেগ বেলেগ পনীৰৰ ৰেচিপি ওলাল, সিহঁতেও ডাঙৰ হ'ল, জানা হ'ল। তাৰপিছত আৰু এইখন মানে কমকৈ বনোৱা হয়, বনোৱা হয়। এইখনো সিহঁতে বেয়া নাপায়, কাৰণ সেই এইখনে মানে সিহঁতৰ প্ৰথম মানে পনীৰৰ ৰেচিপি এনেকুৱাকৈ খোৱা। আৰু তাৰপিছততো মই বেলেগ বেলেগ ধৰণৰ বহুত ধৰণৰ পনীৰ বনাওঁ। এতিয়া এয়া ৰেডি হৈ গ'ল পনীৰ। এইফালে কেৰাহীটো গৰম হ'ব দিছোঁ আকৌ। ইয়াত দিলোঁ মিঠাতেল। এয়া মোৰ এইফালে তেল গৰম হৈ গ'ল। ইয়াতে দিলোঁ পটল। এয়া মই গোটেইকেইটা পটল অলপ লৰাই দি ঢাকি দিছোঁ, যেতিয়ালৈ পটলকেইটা মানে হাফ সিদ্ধ নহয়। এয়া মই পটলকেইটা ভাজি ল'লোঁ। পটলকেইটা এয়া হাফ সিদ্ধ কৰি ল'লে মানে ভাজোঁতে তেতিয়া আৰু গ্ৰেভি বনাওঁতে বেছি সময় নালাগে। ইয়াতে লৈছোঁ এখন প্লেট, প্লেটখনত উলিয়াই লৈছোঁ। ইয়াত দিলোঁ লং ইলাচি আৰু অলপ দিলোঁ দালচেনি। ইয়াতে দিলোঁ আদা আৰু কেঁচা জলকীয়া, মানে ৰঙাই হৈ গৈছিল মোৰ জলকীয়াকেইটা, সেইখিনি পেষ্টখিনি ইয়াতে দি দিছোঁ। আৰু অলপ বস্তুখিনি পেষ্ট কৰোঁতে বহুতখিনি পানী লাগে, দি গোটেইখিনি ভালদৰে লৰাই দিম। ইয়াতে দিছোঁ অলপমান হালধি পাউডাৰ, অলপ দিমে নিমখ। মই কিন্তু পটল ভাজোঁতে নিমখ দিছোঁ, সেইবাবে অলপমান কমকৈ দিছোঁ। ইয়াতে দিবে নিমখ। ইয়াতে দিছোঁ অলপ ধনিয়া পাউডাৰ, ইয়াত দিছোঁ অলপ জিৰা পাউডাৰ, ইয়াত দিছোঁ অলপ ৰঙা জলকীয়া পাউডাৰ, দি গোটেইখিনি আকৌ অলপ ভালদৰে ভাজি লৈছোঁ। এয়া মই গোটেইখিনি মছলাই ভালদৰে ভাজি ল'লোঁ। লোৱাৰ পিছত ইয়াতে লৈছোঁ দৈ, এয়া কিন্তু হোমমেড টেঙা দৈ। অলপ মই পানীখিনি চেকি লৈছোঁ আৰু গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিছোঁ, দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ। ইয়াত লৈছোঁ মই দুটামান কাজু, অলপ গৰম পানীত সেইখিনি ভিজাই লৈছোঁ। ইয়াত লৈছোঁ মিক্সাৰ জাৰটো, লৈ সেইখিনি পেষ্ট কৰি ল'ম। এয়া মই দৈয়ে মছলাই গোটেইখিনি আৰু অলপ ভাজি ল'লোঁ। এতিয়া কিন্তু গেছৰ ফ্লেমটো মই অলপ হাই কৰি দিছোঁ। দিয়াৰ পিছত ইয়াতে দিলোঁ পটলকেইটা, দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এই তৰকাৰীখন কিন্তু ৰুটি, ভাত, পৰঠা, পোলাও চবৰ লগতে কিন্তু খুব ভাল লাগে। আৰু ইয়াত পানী নিদিলেও কোনো কথা নাই। ইয়াত দিলোঁ কাজুৰ পেষ্টটো, দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ। আৰু পটল ভাজি লোৱাৰ পিছত কিন্তু কমি যায়, মানে সৰু সৰু হৈ যায়, সেইবাবে মানে বহুত যেন লাগে পিছত কিন্তু খুব কম হৈ যায়।
ইয়াতে মই দিছো অলমান চেনি যিকোনো মানে বস্তুতে যদি আমি দই দিওঁ তাত অলপ মানে চেনি দিলে ব্যালেন্সটো ঠিক থাকে মানে সোৱাদৰ ব্যালেন্সটো ঠিকে থাকে এয়া চেনি দি আকৌ অলপ লৰাই দিলোঁ এয়া মোৰ আঞ্জাখন ৰেডি হৈ গ'ল ইয়াতে দিলোঁ অলপমান গৰম মছলা আৰু এইবোৰ কিন্তু ঘৰতে বনোৱা অলপ মই এনেকুৱাকৈ খুন্দি লোৱা মানে আধা খুন্দা কাৰণ এনেকুৱাকৈ যদি দিওঁ ফ্লেভাৰটো খুব ধুনীয়া আহে কিনি অনা গৰম মছলাতকৈ যদি আমি ঘৰতে বনাই গৰম মছলা দিওঁ আধা চামচতে গোন্ধটো খুব ধুনীয়া লাগে এয়া মোৰ ৰেডি হৈ গ'ল দৈ পটল আৰু আপোনালোকে যদি বিচাৰে ইয়াত কচুৰি মিঠিও কিন্তু দিব পাৰে কচুৰি মিঠি সলনি মই দিলোঁ গৰম মছলা এয়া মোৰ ৰেডি হৈ গ'ল দৈ পটল এইখন হ'লে ভাত হওক বা ৰুটি হওক বা পৰঠা হওক যেতিয়াই তেতিয়াই মানে জিহৰ লগতে আৰু পোলাওৰ লগত কিন্তু খুব টেষ্টি লাগে দৈ পটলখন এয়া মোৰ ৰেডি হৈ গ'ল দৈ পটল এনেকুৱাকৈ বনালে দৈ পটলৰ কিন্তু ৰেচিপিৰ কালাৰটো খুব ধুনীয়া হয় মোৰ দৈ পটল ৰেডি হৈ গ'ল মই বাতিটোতো ওলাই লৈছোঁ আৰু যিসকলে মানে পটল গুটি খাই বেয়া পায় তেওঁলোকৰ বাবে এইবোৰ ৰেচিপি কিন্তু বেষ্ট মোৰ হাজবেণ্ডে পটলৰ গুটি পেলাই দিয়ে সেইবাবে মই সদায় অলপ এনেকুৱাকৈ বনাওঁ পটল ভাজি দিলেও তেওঁ নাখায় মাছৰ জোলৰ লগত কেতিয়াবা খায় কিন্তু এনেকুৱাকৈ বনাই দিলে গুটিকেইটাও খোৱা যায় মানে মছলাৰ ভিতৰত সোমাই যায়তো পটলৰ ভিতৰত তেতিয়াহ'লে খোৱা যায় এয়া ৰেডি হৈ গ'ল দৈ পটল আৰু এইফালে ল'লোৱে কেৰাহীটো মই এতিয়া বনাম আঙুৰৰ চাটনি ইয়াতে দিলোঁ অলপ মিঠাতেল ইয়াত লৈছোঁ সৰিয়হ সৰিয়হো দিলোঁ আধা চামচ ইয়াতে দিলোঁ আঙুৰ এয়া মই গোটেইখিনিয়ে ভালদৰে আঙুৰখিনি লৰাই দিছোঁ আৰু আঙুৰখিনি কিন্তু মই দুফাল কৰি দিছোঁ বাবে জলদি সিদ্ধও হৈ যাব ইয়াতে দিম সোৱাদ অনুসৰি নিমখ ইয়াতে দিছোঁ অলপমান হালধি পাউডাৰ দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ ইয়াতে দিছোঁ চেনি চেনি মই ইয়াত দুচামুচমান দিছোঁ আন্দাজ কৰিয়ে দিছোঁ দুচামুচ দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ কাৰণ কি আঙুৰকেইটা সিমান টেঙাও নহয় সিমান মিঠাও নহয় মানে মিডিয়ামভাৱে চেনিটো অলপ কমকৈ দিছোঁ আৰু চেনিৰ সলনি কিন্তু গুড় দিব পাৰি মই কিন্তু আজি বগা বগা মানে হোৱাইট হোৱাইট টাইপত বনাইছোঁ বাবে চেনি দি বনাইছোঁ আৰু গুড় দি বনালে অলপ কালাৰটো মানে ব্ৰাউন কালাৰ হৈ যায় সেইবাবে আৰু চেনি দি বনালোঁ গোটেইখিনি লৰোৱা হৈ গ'ল ইয়াতে দিছোঁ অলপমান পানী এয়া মোৰ গোটেইখিনি আঙুৰে ভালদৰে সিদ্ধ হৈ গ'ল ইয়াতে দিছোঁ অলপ ভাজা মছলা মানে চব বেছিকৈ আছে অলপ জিৰাও আছে অলপ ৰঙা জলকীয়া পাউডাৰো আছে এনেকুৱাকৈ দিলে চাটনিখন কিন্তু খুব টেষ্টি লাগে আৰু এইবোৰ চব মোৰ ঘৰৰে বনোৱা মছলা সেইবাবে মই চব মানে মিঠা চব বস্তু দিওঁৱেই আৰু যেতিয়া হয় চাটনি তাটনি বনাওঁ এয়া মোৰ ৰেডি হৈ গ'ল আঙুৰৰ চাটনি এইটো সময়ত কিন্তু আঙুৰৰ চাটনি যিকোনো চাটনি অলপ মিঠা বা টেঙা খাই খুব ভাল লাগে এয়া ৰেডি আঙুৰৰ চাটনি ইয়াত বনালোঁ আঙুৰৰ চাটনি ইয়াত বনালোঁ দৈ পটল এইফালে বনালোঁ পনীৰ তৰকাৰী ভাত আঞ্জা বনোৱা হৈ গ'ল বাচন বৰ্তনো ধুই ল'লোঁ তাৰ মাজতে ফোনো আহিল মাইনাৰ লগত কথাও পাতি ল'লোঁ মাইনে সুধিছে মা তুমি কি কি বনাইছা আজি মই কৈছোঁ কি আজি মই অমুক অমুক বনাইছোঁ এতিয়া মানে যেতিয়া মানে ল'ৰা ছোৱালীবোৰ মানে ঘৰত থাকে তেতিয়া কিন্তু ঘৰৰ খানা মানে সিমান খাই ভাল নাপায় এতিয়া যেতিয়াই মানে বাহিৰত আছে তেতিয়া ঘৰত কি কি বনাইছে সেইবোৰৰ প্ৰতি কিন্তু লোভ থাকে মানে কি বহুদিন মানে মানে কি ঘৰত থাকিলে মানে ঘৰৰ খানা মানে খাই খাই মানে ইয়ে হৈ যায় যেতিয়া বাহিৰত যায় ল'ৰা ছোৱালীবোৰ চবৰে ল'ৰা ছোৱালী অকল মোৰ বুলি নহয় চবৰে ল'ৰা ছোৱালী কিন্তু পিছত মানে ঘৰৰ খানাটো এতিয়া মিছ কৰে এতিয়া মাইনে তাকে কৰিলে মা তুমি কি বনালা আজি মই কৈছোঁ অমুক অমুক বনালোঁ তাৰিখে কিন্তু মিছ কৰিছে এনে কিন্তু ঘৰৰ খানা মানে খাব লাগিলেই মানে ইয়ে লাগি যায় মই অলপ বনাওঁৱেই আজিকালি তাইৰ হিচাপতেই বনাওঁ বনালেও মানে যিকেইদিন ঘৰত থাকে কিন্তু মানে ঘৰৰ খানা খাই মানে উঠ আহি যায় আৰু আজি তাকে মানে ফোন কৰি কৰি ইমান সময় ফোন কৰিলোঁ তাৰে মাজতে বাচনো ধুই ল'লোঁ ফোনটো ইয়াত থৈ আৰু এতিয়া মানে হৈ গ'ল ভাত আঞ্জা বনোৱা হৈয়ে গ'ল আৰু গেছ চেছ মুচি ল'লোঁ হৈ গ'ল আজিৰ বাবে এতিয়া বাহিৰ ফালে একবাৰ চাই আহোঁ আজি কিন্তু ৰ'দ আছে এতিয়া বেছি দেৰিও মানে মই কিন্তু ৰাতিপুৱা সময়খিনিতে মানে কামখিনি কৰি ল'ব পাৰিলে মানে ভাত আঞ্জা বনোৱা হওক সমস্ত ঘৰৰ কাম আৰু যিখিনি মানে মই কৰোঁ সেইখিনি কাম যদি কৰি লওঁ ৰাতিপুৱাৰ ভাগতে তেতিয়া মোৰ মানে দিনটোৰ বাবে মই ভাবোঁ বহুত ডাঙৰ মানে ফ্ৰী হৈ গ'লোঁ মই এতিয়া আৰু ভাত আঞ্জা ৰান্ধা হওক কি ঘৰৰ কাম হওক এইখিনি কিন্তু বহুত ডাঙৰ কাম বোলো এতিয়া অলপ বাহিৰখনৰ পৰা ঘূৰি আহোঁ মই কাপোৰ কানিবোৰ ইয়াতে থৈ দিছোঁ কালি মন্দিৰত গৈছিলোঁ যোৱাৰ পিছত ইয়াতে থৈ দিছোঁ আৰু আমাৰ ইয়াতো বৰষুণেই আছিল সেইবাবে ৰ'দত দিবই পৰা নাছিলোঁ এয়া ৰ'দ ইমান কাঢ়া ৰ'দ আজি খুব ধুনীয়া লাগিছে
আর এনেকা সদায় যেন কাদা রোদে হয়ে থাকো কেদিনমান মানে যেখানে মানে পানি হয়েছে আর জায়গায় জায়গায় সেই পানি যেন শুকায় আর মানে ইমান মানে বরফুণ দিলে মন চনব বেয়া হয়ে যায়। খুব ধুনিয়াকে রোদ দিছে। মানে কিন্তু ভাত আঞ্জা বনাওয়া হলে মই কিন্তু এখন চেয়ারত বহি অল্পমান রেস্ট লয় আর তারপর আর বাকি কাম থাকে যাবর কাম থাকে কাপড় জাপড় তাপা সেইবোরও করো মাঝে মাঝে কিন্তু মই এইখানে সময় মানে অল্প বহুয়ে এটা বহি ললো আধা ঘন্টামান হয়ে গেল কিন্তু বহা আর যেটা মানে মনটো ভাল লাগে অল্প বহি লওয়ার পিছন রেস্টও লওয়া হল মানে মনটো ভাল হয়ে গেল। এটা ভাবি একটা ফেস প্যাক বনাই সেইটাও আপনার শেয়ার করো কারণ বরফুণের বতর কেদিন মানে মানে ফেস প্যাক মুখত একো হানাই হওয়া নাই ভাবি এটা লগামো আপনারও শেয়ার করিম অল্প। ইয়াতে লৈছো বেসন, ইয়াত লৈছো নেমু, ইয়াত লৈছো অল্প গাখির আর এফালে লৈছো হালধি পাউডার, ইয়াত লৈছো এখন প্লেট, ইয়াতে দিমে বেসন এসামুচ। আপনারা যদি বেশিকে বনায় তাহলে বেশিকে বেসন লব, মই এসামুচে লৈছো। ইয়াতে দিছো হালধি পাউডার, ইয়াত দিছো নেমু, ইয়াত দিছো গাখির দি গোটেইখিনি ভালদরে মিক্স করে লৈছো। আপনালকে যদি বেশিকে বনায় মানে বেশিকে যদি মানে লাগে বলে ভাবে তাহলে কোয়ান্টিটিটা অল্প বড়াই দিলে হল, মোর কিন্তু এইখিনিতে হয়ে যাব। মই গোটেইখিনি ভালদরে মিক্স করে লৈছো আর গাখিরটা কিন্তু ঠান্ডা ফ্রিজত থাকা গাখির। এয়া মোর পেস্ট রেডি হয়ে গেল। আর আপনাদের যদি ভাবে ব্রাশেদে লগাম তাহলে ব্রাশেও লগাব পারে, মই কিন্তু আঙুলিতে লগাও এনেকাকে আঙুলি তিনটা মই এনেকাকে লই লম। আর আগতে কিন্তু মই মুখখন ধুই আহিছো ক্লিন এন্ড ক্লিয়ারে, এইবোৰ লগালে কিন্তু মানে বেলেগ লগাতকে মানে এইবোৰ ঘৰৰ বস্তু ভাল ৰিজাল্ট পোৱা যায়। মই কিন্তু এইবোৰেই লগাওঁ। এয়া মই এনেকুৱাকৈ তিনিটা আঙুলি লগাই লৈছোঁ এডালতে। আজি ৰ'দ দিছে নহয় চবফালৰ পৰা মানে পোহৰ আহি আছে। এনেই আমাৰ ঘৰবোৰ মানে যেতিয়া বৰষুণ দিব আন্ধাৰ হৈ যায় কিন্তু ৰ'দত খুব ধুনীয়াকৈ পোহৰ হয়। এয়া মই গোটেইখন মুখতে এনেকুৱাকে লগাই লৈছোঁ, লগাই 15 বা 20 মিনিট থাকিলে হৈ যাব যেতিয়ালৈ মানে এইখিনি বস্তুখিনি শুকাই যায় আৰু। মই এনেকুৱাকে লগাই ললোঁ। লগাই মই এটা 20 মিনিট বা 15 মিনিট আর যেতালে মানে বস্তুখিনি অল্প টাইট টাইট হয়ে না যায় আর মই হাত দুখনতো লগাম, মই বাসন বর্তন ধুই থাকো যাতে মই হাতবোরতো কিন্তু লগাম। এইখানে বাছি গেছে মই এটা হাত দুখনত লগাই লম। মই 20 মিনিট পিছত মানে দেখাও আর কেনকা হয়। এটা 20 মিনিটের ভিতর কিন্তু মই বহি না থাকো, মোর আরো দুটামান কাম আছে সেখানেও করে লম। 20 মিনিট তো বহুত সময়। এয়া মোর 20 মিনিট হয়ে গেল, একদম ধুনিয়াকে শুকাই গেছে আর মুখন কিন্তু এটা খুব ধুনিয়াকে মানে টানি টানি ধুইছে। এটা মই ধুই আহ, এয়া মই মুখখন ধুই আহিলো আর ইয়াত লৈছো এখন শুকান টাওয়েল। শুকান টাওয়েলখনেরে মুছিলাম। এই বেসন লগোৱাৰ পিছত কিন্তু মুখ ধুতে কিন্তু অলপ সময় লাগে কারণ বেসনখিনি যেতিয়াই টাইট হয়ে যায় তেতিয়া অলপ ধুতে মানে অলপমান ঘঁহি ঘঁহি ধুব লাগে, এইভাবে অলপ সময় লাগে। এয়া মই মুছি ললো আর এইবোৰ কিন্তু দাগি চাগিবোৰ
এইবোৰ লগোৱাৰ পিছতে কিন্তু মোৰ বহুত কম হৈছে। আগতে নহ'লে মোৰ বহুত দাগি আছিল, এতিয়াও আছে অলপ অলপ, তথাপি আগতে যিবোৰ দাগি আছিল সেইবোৰ কিন্তু এতিয়া নাই আৰু। আমাৰ গোটেই মুখখন শুকানকৈ মুচি লৈছোঁ, লোৱাৰ পিছত ইয়াতে লৈছোঁ এলোভেৰা জেল। এলোভেৰা জেলটো অলপ লগাম, আৰু এনেকুৱাকৈ কৰাৰ পিছত কিন্তু স্কিনটো অলপ উজ্জ্বল উজ্জ্বল হয়, মোৰ কিন্তু হয়। মই লগাই হাততো লগালোঁ, মোৰ এলোভেৰা জেলটো কিন্তু খুব কামত দিয়ে। অলপ অলপ দাগি এইবোৰ গৈছে, এইখন গালত কিন্তু আছে অলপ অলপ, এতিয়াও এইখনত কিন্তু গৈছে। আৰু আপোনালোকেও এনেকুৱাকৈ লগাই চাব, হাত আগে হাতত লগাই চাব, তাৰপিছত মুখত ফেচত ইউজ কৰিব। মই কিন্তু মানে মোৰ যিবোৰ মানে ফেচত শ্বুট হয় সেইবোৰ মই আগতে হাততে লগাই চাওঁ, তাৰপিছতে ফেচত লগাওঁ। আৰু আপোনালোকে যদি মোৰ ভিডিঅ' হওক বা মোৰ ৰেচিপি হওক বা মোৰ স্কিন কেয়াৰ যদি চাই ভাল পায় তেনেহ'লে লাইক এটাও দিব, চেনেলটো ছাবস্ক্রাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু যিসকলে কৰি চাইছে তেওঁলোককতো অশেষ ধন্যবাদ, আগলৈও তেওঁলোক যেন এনেকুৱা ফ্ৰেণ্ডে হৈ থাকে। আৰু আপোনালোকে সকলোৱে এইবোৰ বস্তু জানে, জানিলেও মানে কি আৰু, মই লগাওঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, সেইখিনিয়ে আৰু। আৰু আজিৰ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেনেহ'লে লাইক এটা দিব। আজিৰ বাবে আহোঁ, থেংক ইউ, বাই।